থাকে না দেখিছ দেখিছ আহিছ বা কত কলেজত কৰ আজি কালি কৰ আছা তেজপুৰ অ মই ইয়াতে আছো ইয়াতে আছো ওই নাই পা কেলে এনে সুলিস তেলটো মই দিব আৰু কেতিয়া এনে তুমি এইজনী আছিলে যে তুই তাৰে যে বি এফ দুজনে যে কাজিয়া কৰি কাজিয়া কৰিছিলে যে তুমি এইদিনা আছিলে যে এই কিবা বিশাল মার্কেটৰ পৰা যে এই কি কি আছিলে স্কাৰ চুৰি কৰোঁতে যে তোমাক ধৰা পৰাইছিলে মানে পুলিচে যে তোমাক লৈ গৈছিলে যে নহয় নহয় চাইকেলটো চুৰ নিচিনাই লাগিছে এইকাৰণে কৈছো নহয় মানে কনফিউজ লাগিছে চ মোক বুজাই দিয়া আকৌ মানে নহয় ন মোৰ যদি একো যদি অভতৰ মানে যদি চাব মন নাই নহয় ইয়াৰ পৰা আঁতৰ মানে চৰি মানে মিছ আণ্ডাৰষ্টেণ্ডিং হ'ল মানে হ'ব হ'ব দে মোকতো একদম চকলটো নিচিনাই বেয়া লাগিছে চৰি দে এনি ৱে আই এম এক্সিন চলি মই মানে প্ৰেংক ভিডিঅ' শ্বুট কৰি আছিলোঁ তই দে চৰি দে কেমেৰা আছে প্ৰেংক ভিডিঅ' শ্বুট কৰি আছিলোঁ হ'ব ভাল কথা দে মানে এনেকুৱা নহয় মানে ভাল ছোৱালী হয় দে এই কেমেৰা মানে কি ভিডিঅ'টো আপলোড কৰি পাৰিম নেকি অলপ বুজাই দিয়াচোন বুজাই দিয়া হ'ব নাই বুজাই দিয়া বুজাই দিয়া নাই মই গম পাইছোঁ মই কওঁতে গম পালোঁ এতিয়া বেয়া লাগিব ন মানে বেয়া হোৱাটো নিবিচাৰে মানে দেই এই এই মনীষা এই প্ৰেংক কৰিছিলোঁ মই ভিডিঅ' ডিলিট কৰি জাষ্ট এক্সট্ৰিমলি চৰি মানে প্ৰেংক কৰিছিলোঁ মানে ভিডিঅ'টো আমি কৰি আছিলোঁ ন যদি প্ৰেংক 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 ভিডিঅ' মানে এই কিবা নহয় মানে তোমাক এনেকুৱা ভাবি পোৱা নাছিলে দেই।